A for Assam, ne Z for Gujrat. Pradhan Montri Mukhot, Punor A for Assam or Kota. A for Assamolo Rupantor Hose, Ohom. Kintu, A for Assam, ne Z for Gujrat. Pradhan Montri Narendra Modi Zimanbari Ohom Promono Ahise, but Zimanbari Ohom and Pahon Pradhan Kurbulu Fuzu Paise, Himanbari Utsaron Kurise, A for Assam or Kota. Horohose, Soto April or Dintu, Pradhan Montri Narendra Modi Punor Ule Korile, A for Assam or Kota. A for Assamolo Rupantor Hose, Ohom. ইয়াৰ পূৰ্বেও একাধিকবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উল্লেখ কৰিছে এ ফৰ আসামৰ কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ আহিছে অসম দেশৰ পাঁচখন ৰাজ্যৰ ভিতৰত এখন হোৱাৰ কথা কিন্তু অসম হসাকৈ এ ফৰ আসাম হৈছেনে আসলতে এ ফৰ আসাম হৈছে নে জি ফৰ গুজৰাট হৈছে অসম এ ফৰ আসামলৈ আৰু কিমান দিন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কথা আৰু কামৰ মাজত পাৰ্থক্য কিমান মন কৰক এই তথ্যলৈ 2022 বৰ্ষত গুজৰাটক বানসাহায্য 1133.35 কোটি টকা বিহাৰক বানসাহায্য 1038.96 কোটি টকা পশ্চিমবংগক বানসাহায্য 1061.63 কোটি টকা কৰ্ণাটকক বানসাহায্য 996.45 কোটি টকা আৰু অসমক বানসাহায্য মাত্ৰ 51 কোটি টকা 1018 কোটি টকা বিচাৰি অসমে বানসাহায্য লাভ কৰিলে মাত্ৰ 51 কোটি টকা ইফালে আৰু কিহত A for Assam হৈছে মাধ্যমিক পৰ্যায়ত অসম ড্ৰপ আউটৰ শীৰ্ষত শিক্ষাত্মক ঘটনাত অসমৰ স্থান প্ৰথম নাৰীৰ বিৰুদ্ধে অপৰাধত শীৰ্ষত অসম প্ৰসূতিৰ মৃত্যুৰ হাৰত দেশৰ ভিতৰতে অসমৰ স্থান প্ৰথম ইউডাইছৰ 2021 প্ৰতিবেদন অনুসৰি স্কুল ড্ৰপ আউটৰ ক্ষেত্ৰত মাধ্যমিক পৰ্যায়ত শীৰ্ষস্থান দখল কৰিছে অসমে আনহাতে বিগত 13 মাৰ্চত লোকসভাত কেন্দ্ৰীয় চৰকাৰে দাখিল কৰা তথ্য অনুসৰি অসমত আধাতে বিদ্যালয় এৰা ছাত্ৰ-ছাত্ৰীৰ হাৰ অত্যন্ত উদ্বেগজনক অসমত প্ৰাথমিক পৰ্যায়ত 6.02 শতাংশই আধাতে এৰে বিদ্যালয় মাধ্যমিক পৰ্যায়ত 20.25 শতাংশই আধাতে ত্যাগ কৰে বিদ্যালয় নেচনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্য অনুসৰি শিক্ষাত্মক অপৰাধৰ ক্ষেত্ৰত দেশৰ ভিতৰত অসমৰ স্থান প্ৰথম কেন্দ্ৰীয় সংস্থাটোৰ 2021 চনৰ প্ৰতিবেদনৰ তথ্য অনুসৰি 2017 চনৰ পৰা অসমত সৰ্বোচ্চ হিংসাত্মক ঘটনা সংঘটিত হৈছে প্ৰতি 1 লাখৰ বিপৰীতে 78.6টা অপৰাধজনিত ঘটনা সংঘটিত হয় আমাৰ ৰাজ্য অসমত আনহাতে নাৰীৰ বিৰুদ্ধে সংঘটিত অপৰাধৰ ক্ষেত্ৰতো অসমৰ স্থান প্ৰথম প্ৰতি 1 লাখ নাৰী বিৰোধী অপৰাধৰ ভিতৰত 168.3টা ঘটনা সংঘটিত হৈছে অসমত একে সময়তে প্ৰসূতিৰ মৃত্যুৰ হাৰতো প্ৰথম স্থান অসমৰ অসমত প্ৰতি 1 লাখৰ বিপৰীতে প্ৰসূতিৰ মৃত্যুৰ হাৰ 195 কেৱল সিমানেই নহয় নীতি আয়োগৰ প্ৰতিবেদন অনুসৰি দৰিদ্ৰ ৰাজ্যৰ তালিকাত ষষ্ঠ স্থান অসমৰ অসমৰ 32.67 শতাংশ লোক দৰিদ্ৰ শিশুৰ মৃত্যুৰ হাৰত অসমৰ স্থান দেশৰ ভিতৰত তৃতীয় ভিন্ন সময়ত নিবনুৱাৰ হাৰতো অভিলেখ অসমৰ সৰু সজাইত বিহু নচুৱাই বিশ্ব ৰেকৰ্ড গঢ়িলে অসমে 11,000 বিহুৱা বিহুতীক সৰু সজাইত একেলগে নচা ঘটনা বিৰল হিচাপে পৰিণত হ'ল বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই অনুষ্ঠানতেই সৰু সজাইত পুনৰ এ ফৰ আসামৰ কথা উল্লেখ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে কিন্তু ড্ৰপ আউট প্ৰসূতিৰ মৃত্যু দৰিদ্ৰ ৰাজ্য অথবা হিংসাত্মক অপৰাধত ইতিমধ্যে অভিলেখ কৰিছে অসমে এইসমূহ অভিলেখ লৈ কেনেদৰে এ ফৰ আসাম হ'ব অসম ইয়াৰ কিবা উত্তৰ আছেনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অথবা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাতত নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট